নমস্কাৰ আজি 1 এপ্ৰিল আৰু এই মুহূৰ্তৰ ভাগত আহি পৰিছে আমাৰ হাতত কেইবাটাও বিগ ব্ৰেকিং আমি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন খবৰসমূহ আপোনালোকলৈ আগবঢ়াইছো হাতজোৰ কৰিছো মানুহজনক এনেকৈ ব্যৱহাৰ নকৰিব আবেগিক গৰিমা গাৰ্গৰ কাটৰ অনুৰোধ জুবিন গাৰ্গৰ মৃত্যুৰ ঘটনাৰ গোচৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ গৰিমা গাৰ্গৰ ফাষ্ট ট্ৰেক আদালতত চলি থকা গোচৰ সন্দৰ্ভত গৰিমাই কয় আদালতত চৰকাৰী অধিবক্তাই শক্তিশালী ভূমিকা লৈছে আমি সকলো আশাবাদী যে আমি ন্যায় পাম আৰু জুবিন গাৰ্গৰ সৈতে কি হৈছিল তাৰ সঠিক উত্তৰ পাম মোৰ ন্যায় ব্যৱস্থাৰ ওপৰত বিশ্বাস আছে জুবিন গাৰ্গক কোনেও নিৰ্বাচনৰ সময়ত ব্যৱহাৰ নকৰিবলৈ আহ্বান গৰিমা গাৰ্গৰ আবেগিক হৈ গৰিমা গাৰ্গৰ সকলো ৰাজনৈতিক দললৈ অনুৰোধ জনাই গৰিমাই কয় মই সকলোকে হাতজোৰ কৰিছো মানুহজনক এনেকৈ ব্যৱহাৰ নকৰিব আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ নিৰ্বাচনী ইস্তাহাৰত জুবিন গাৰ্গৰ কথা আনি কংগ্ৰেছে পাপ কৰিছে জুবিনক শান্তিত থাকিবলৈ দিয়ক এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্তৰ মুখ্যমন্ত্ৰীয়ে কয় জুবিনে কৈছিল পলিটিক্স নকৰিবা বন্ধু মই গৌৰৱ গগৈ ৰকিবুল হুছেইনক কৈছো জুবিনক লৈ পলিটিক্স নকৰিবা বন্ধু কংগ্ৰেছে জুবিনক টানি আনি ভুল কৰিছে বিষয়টো ন্যায়ালয়ত আছে ফাষ্ট ট্ৰেক আদালতে কাম কৰি আছে নিৰ্বাচনী ইস্তাহাৰত জুবিন গাৰ্গৰ কথা আনি কংগ্ৰেছে পাপ কৰিছে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ 10 মেৰ পাছত মিয়াৰ হাতত নাথাকিব মাটি 10 মেৰ পাছত মিয়াৰ হাতত নাথাকিব মাটি সন্দেহজনক লোকৰ পৰা 10 মেৰ পাছত মুক্ত কৰা হ'ব ভূমি 10 মেৰ পাছত ভয়ংকৰভাৱে চলিব উচ্ছেদ আৰু বাংলাদেশী খেদাৰ সন্দৰ্ভত কঠোৰ স্থিতি প্ৰদৰ্শন বিজেপিৰ মিয়াৰ হাতত থকা সকলো মাটি বেদখলমুক্ত কৰিব চৰকাৰে নতুন চৰকাৰ গঠন কৰিয়েই তীব্ৰ ৰূপত চলোৱা হ'ব বুলডোজাৰ দুলিয়াজানত উপস্থিত হৈ দিলীপ শইকীয়াৰ মন্তব্য 10 মেৰ পাছত মিয়াৰ হাতত নাথাকিব মাটি সন্দেহজনক লোকৰ পৰা 10 মেৰ পাছত মুক্ত কৰা হ'ব ভূমি আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ ৰেহাই পাব পাৰে অমৃত প্ৰভাই আহিছে চাঞ্চল্যকৰ তথ্য জুবিন গাৰ্গৰ শুনানিক লৈ চাঞ্চল্যকৰ তথ্য ৰেহাই পাব পাৰে অমৃত প্ৰভাই চাৰ্জশ্বিটত উল্লেখ নাই অমৃত প্ৰভাই খুৰা যোগান ধৰা তথ্য যিয়ে নেকি অভিযুক্তক দোষী সাব্যস্ত কৰিব নোৱাৰে কাইলৈ পুনৰ চাৰ্জ হেয়াৰিং হ'ব অমৃত প্ৰভাৰ অৰ্থাৎ আজি পুনৰ চাৰ্জ হেয়াৰিং হ'ব অমৃত প্ৰভাৰ জামিনৰ বাবে বেছি দিনৰ প্ৰয়োজন নহয় 2 এদিনতে সকলো জল পটকৈ ওলাই পৰিব বাহিৰত ওলোৱা বাতৰি চাৰ্জশ্বিটত একো উল্লেখ নাই দ্বিতীয় দিনৰ শুনানিত অমৃত প্ৰভাৰ অধিবক্তাৰ এক চাঞ্চল্যকৰ মন্তব্য চাৰ্জশ্বিটত উল্লেখ নাই অমৃত প্ৰভাই খুৰা যোগান ধৰা তথ্য আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ যাক মন যায় তাকে কংগ্ৰেছৰ পৰা লৈ আহিম এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছ কিয় নিজৰ দলৰ নেতাক ৰাখিব পৰা নাই কংগ্ৰেছে কিয় নিজৰ দলৰ নেতাক ৰাখিব পৰা নাই জন্মগতভাৱে কোনো কংগ্ৰেছী হৈ নাহে সকলো মোৰ ভাই যাকে মন যায় তাকেই আনিম আৰু হিমন্তৰ হাতত কি যাদু আছে কংগ্ৰেছত যে ৰাখিব নোৱাৰে কংগ্ৰেছক তীব্ৰ কটাক্ষ কৰি মুখ্যমন্ত্ৰীৰ মহাবিস্ফোৰণ বিজেপিলৈ যাকেই নানো কিয় সেইটো মোৰ কথা কংগ্ৰেছে কিয় নিজৰ দলৰ নেতাক ৰাখিব পৰা নাই জন্মগতভাৱে কোনো কংগ্ৰেছী হৈ নাহে এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ জুবিনক লৈ ৰাজনীতি কৰা ইনক্লুচিভ মাইণ্ডৰ আটাইকে গ্ৰেপ্তাৰ কৰিম ষ্টাৰবাক্সৰ কফি খাই চলে জুবিনৰ নামত ৰাজনীতি জুবিনৰ ইছ্যুটো ৰাজনীতিত বেছিকৈ আনিবলৈ আলোচনা হৈছিল কংগ্ৰেছৰ ইনক্লুচিভ মাইণ্ডৰ বৈঠকৰ সকলো তথ্য আছে মুখ্যমন্ত্ৰী হলে ইনক্লুচিভ মাইণ্ডৰ আটাইকেইটাকে গ্ৰেপ্তাৰ কৰি জুবিনক শান্তিত আৰু নীৰৱে থাকিবলৈ দিয়ক কংগ্ৰেছে পলিটিক্সে কৰি আছে জুবিনক লৈ জুবিন গাৰ্গক লৈ কংগ্ৰেছৰ ৰাজনীতি সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ কঠোৰ মন্তব্য ষ্টাৰবাক্সৰ কফি খাই চলে জুবিনৰ নামত ৰাজনীতি আৰু ইয়াৰ পিছতে আগবঢ়াইছো আমি পৰৱৰ্তীটো খবৰলৈ ডাঙৰ পৰিয়াল থকা প্ৰতি ঘৰে পাব 2খন ৰেচন কাৰ্ড বৃহৎ ঘোষণা মুখ্যমন্ত্ৰীৰ ৰেচন কাৰ্ড আৰু অৰুণোদয়ক লৈ নতুন ঘোষণা মুখ্যমন্ত্ৰীৰ ডাঙৰ পৰিয়াল থকা প্ৰতি ঘৰে পাব 2খনকৈ ৰেচন কাৰ্ড
পৰিয়ালত মহিলা অনুযায়ী প্ৰদান কৰা হ'ব অৰুণোদয় এটা ডাঙৰ পৰিয়ালে লাভ কৰিব পাৰিব দুটা অৰুণোদয় ৰেচন কাৰ্ড ভঙাৰ সুবিধা কৰিব চৰকাৰে সোণাপুৰত ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰেচন কাৰ্ড আৰু অৰুণোদয়ক লৈ নতুন ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ডাঙৰ পৰিয়াল থকা প্ৰতি ঘৰে এতিয়াৰে পৰা পাব দুখনকৈ ৰেচন কাৰ্ড পৰিয়ালত মহিলা অনুযায়ী প্ৰদান কৰা হ'ব অৰুণোদয় আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ বেংকত গ্ৰাহকক হাৰাশাস্তি বন্ধ কৰক কিয় কাউণ্টাৰে ঘূৰি ফুৰিব লাগে গ্ৰাহক চৰকাৰী বেংকত গ্ৰাহকক কৰা হয় হাৰাশাস্তি কামৰ নামত হাৰাশাস্তিত ভোগে গ্ৰাহকে আৰু ৰেলৰ টিকট কটাৰ দৰে গ্ৰাহকৰ লাইন সৰু কামৰ বাবেও কাউণ্টাৰে ঘূৰি ফুৰিব লাগে গ্ৰাহক ৮০-৯০ দশকৰ দৰে বেংকসমূহৰ আন্তঃগাঁথনি এতিয়া উন্নত হোৱা নাই গাঁৱৰ বেংক ব্যৱস্থা বেংকিং ফ্ৰডৰ বাবে ২১০০ কোটি ধন হেৰুৱাইছে গ্ৰাহকে বেংকৰ পৰা জনতাৰ তথ্য কেনেকৈ ফাদিল হয় দেশৰ সাধাৰণ জনতাৰ ধন সুৰক্ষিত কৰিবলৈ দাবী বেংকলৈ যোৱা গ্ৰাহকৰ দুৰ্ভোগ যন্ত্ৰণা মুক্ত কৰাৰ দাবী চৰকাৰী বেংকত গ্ৰাহকক কৰা হয় হাৰাশাস্তি কামৰ নামত হাৰাশাস্তিত ভোগে গ্ৰাহকে আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ অসমৰ ৰাইজ চুপ হৈ আছে কিন্তু জুইকুৰা নুমুৱা নাই জুবিনৰ হত্যাকাৰীৰ ফাঁচি হ'বই লাগিব ছিংগাপুৰৰ বাবে জুবিন গাৰ্গ আছিল কেৱল এজন পৰ্যটক ছিংগাপুৰ আদালতে সাধাৰণ পৰ্যটক হিচাপে চালে জুবিন গাৰ্গক ছিংগাপুৰ আদালতৰ ৰায়দানত আমি হাৰি নাযাওঁ অসমত ২ মাহত ২টা কেছত আমি হাৰিছোঁ বাকী কেছত আমি জয়ী হ'ম জুবিন গাৰ্গক হত্যা কৰা হৈছিল আমি সেয়াই জানো নিৰ্বাচনৰ পাছত জুবিনৰ হত্যাকাৰী ওলাই আহিলে দুখ লগা খবৰ হ'ব কিন্তু অসমৰ জনতা আৰু ভগৱান আছে অসমৰ জনতা আৰু ভগৱানে কেতিয়াও জুবিন ঘটনা ঠাণ্ডা হ'বলৈ নিদিয়ে জুবিন গাৰ্গক লৈ ৰাজনীতি হৈ আছে জুবিন গাৰ্গৰ আগত ৰাজনীতি উফৰি যাব অসমৰ ৰাইজ চুপ হৈ আছে কিন্তু জুইকুৰা নুমুৱা নাই জুবিন গাৰ্গৰ হত্যাকাৰীৰ ফাঁচি হ'বই লাগিব ফাষ্ট ট্ৰেক আদালতৰ ওপৰত আমাৰ বিশ্বাস আছে মন্তব্য জুবিনৰ বন্ধু পাৰ্থ গোস্বামীৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰত নিৰ্বাচনৰ পূৰ্বে ৰিজাল্ট দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোনে কিমানখন আসন পাব ২৬ৰ ৰণত বিজেপি মিত্ৰজোঁটে পাব ৯০খনতকৈ অধিক আসন কংগ্ৰেছে পাব ১৫ৰ পৰা ১৭খন আসন AIUDFে লাভ কৰিব ৫ৰ পৰা ৬খন আসন ৰাইজৰ দলে এখন পাব আৰু অজাপ 0 উজনি অসমত খতম হৈ যাব কংগ্ৰেছে সৰ্বকালৰ অভিলেখ ভংগ কৰিব এইবাৰ বাংলাদেশী মিয়াইও কংগ্ৰেছক ভোট দিব ভয় খায় নিৰ্বাচনৰ পূৰ্বে ৰিজাল্ট দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ মিয়াৰ অঞ্চলত নহয় আমি খিলঞ্জীয়াৰ অঞ্চলতহে কাম কৰিম কংগ্ৰেছৰ বাবে বাংলাদেশী মিয়া অসমীয়া মানুহতকৈ বেছি গুৰুত্বপূৰ্ণ মিয়াৰ থকা ঠাইলৈ বেছিকৈ যায় কংগ্ৰেছ মিয়াৰ সৈতে লগ হৈ বৰ অসম গঢ়িব বিচাৰিছে কংগ্ৰেছে অসমৰ জনতাই মিয়াৰ বৰ অসম নিবিচাৰে শংকৰদেৱ মাধৱদেৱ চুকাফা লাচিততকৈ কোনো ডাঙৰ হ'ব নোৱাৰে বিজেপিয়ে বাংলাদেশী মিয়াৰ অঞ্চলত কাম নকৰে বিজেপিয়ে কেৱল খিলঞ্জীয়া অসমীয়া মানুহৰ অঞ্চলতহে কাম কৰিব বিজেপি চৰকাৰে কেৱল নিজৰ মানুহৰ বাবে কাম কৰিব কংগ্ৰেছক থকা সৰকা হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছৰ বাবে বাংলাদেশী মিয়া অসমীয়া মানুহতকৈ বেছি গুৰুত্বপূৰ্ণ এনেদৰে মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই